নমস্কাৰ, মোৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আমি দুজনী আহিছোঁ এখন মিটিঙলৈ। এইফালে মহিলাসকল বহিয়ে আছে। এইদৰে মহিলাসকল গোট খেলে, সকলোৱে জানে কিহৰ মিটিং। এইফালে আমাক আনি দিলে চাহ। চাহ খাই লৈ ঘৰ পালোহি, আৰু ঘৰৰ পৰা অলপ ওলাই যাবলগীয়া হ'ল, কিয়নো আছে দুটামান বস্তু ল'বলৈ। আৰু এইফালে চাওকচোন, শাৰী শাৰীকৈ ফুলৰ পুলি, গছৰ পুলি ৰুই দিছে, দেখিবলৈ ইমান সুন্দৰ লাগিছে। আৰু পালোহি আমি বিশাল। এয়া কালেকশ্যনসমূহ পচন্দ নিজৰ ওপৰত, আমিও ল'বলগীয়া বস্তু কেপত ইয়াতে ল'লোঁ। লৈ উভতি আহিলোঁ পালোহি টাউন। আবেলি সময় কিবা এটা খাবলৈ মন যায়, ইয়াতে খাবলৈ অৰ্ডাৰ দিলে। আমি খাই লৈ ঘৰলৈ উভতিলোঁ। আজিলৈ আহোঁ, শুভ সন্ধিয়া।